মই তাৰমানে ধুবুৰী লোকসভাৰ আমাৰ এ জি পিৰ ফালৰ পৰা কেণ্ডিডেট এতিয়া এনাউন্সটো কৰা নাই যদিও মই আশা পাতি ইতিমধ্যে আমাক প্ৰিপেৰেশ্যনটো ল'ব লাগিব এজ এ হল যাকে নিদিয়ক ত' এইবাৰ আমি যথেষ্ট আশা পাতি কাৰণ যোৱা ইলেকশ্যনৰ মোৰ কিছু অভিজ্ঞতা মই নিশ্চয় মোৰ মই উপলব্ধি কৰিব পাৰিছোঁ যে এইবাৰ ইলেকশ্যনটো বেলেগ হ'ব কাৰণ ইতিমধ্যে এ আই ডি এফ বহুত ডাউনত গৈছে ৰাইজে বুজিও পাইছে ৰাইজকে এইবাৰ যোৱাবাৰ যেনেকৈ বুজাইছিলোঁ এইবাৰ হয়তো ইমান বুজাব নালাগে ঐনফালে কংগ্ৰেছৰ যিটো অস্তিত্বহীন অৱস্থা গতিকে এই এই সুযোগত মই ভাবোঁ যে আমি যদি ভালকৈ ৰাইজৰ ওচৰত যাব পাৰোঁ তেনেহ'লে নিশ্চয় আমি ধুবুৰী লোকসভা আমি ৰিকভাৰী কৰিব পাৰিম সমষ্টি ডেলিমেৰেশ্যন হৈ পেলাই অলপ পৰিৱৰ্তন হৈছে যদিও মানুহটো একেই মানুহ আছে মই ভাবোঁ যে ধৰ্মীয় সংখ্যালঘু মানুহৰ মাজত এতিয়া আগৰ নিচিনা আজমল ডাঙৰীয়াৰ যিটো পপুলাৰিটি আছিল বা আৱেগ আছিল সেই আৱেগ বা পপুলাৰিটি এতিয়া ট'টালি নাই ৰাইজে যিহেতু বুজি পাইছে ৰাইজক এতিয়া বুজাবলৈ গ'লে ৰাইজে আমাক বুজাই দিয়ে যে আমি গম পাইছোঁ এই ক্ষেত্ৰত মই আশাবাদী যে এ আই ডি এফ যিটো ডাউনত গৈছে এপ্ৰক্সিমেট মই এটা অনুমান কৰিছোঁ যে দুই লাখ ভোট পোন্ধৰ বিছ হাজাৰ কৰি পাৰ এল এ চিৰ পৰা কমিব আৰু যে প্ৰায় দুই আঢ়ৈ লাখ ভোট যিটো কমিব যদি আজি কংগ্ৰেছৰ অৱস্থা ভাল থাকিল হয় তেনেহ'লে কংগ্ৰেছতো বেছি গল্প আমাৰ ফালে কম আহিল হয় কিন্তু এতিয়া বৰ্তমান আমি আশাবাদী যে আজমল ডাঙৰীয়া যিটো ডাউন হৈছে এই ভোটটো আমাৰ ফালে আহিব কাৰণ আমাৰ চৰকাৰে যে যেনেধৰণৰ কাম কৰিছে গ্ৰাছৰুট টেবল কাম কৰিছে মহিলাৰ কাম কৰিছে ৰাইজৰ হকে কাম কৰিছে দুখীয়া মানুহৰ যিটো কাম কৰিছে ৰাইজ এতিয়া বাস্তৱিকভাৱে আমাৰ কথা চিন্তা কৰি আছে যে আমি আৰু বেলেগ চিন্তা কৰিব নালাগে আমাৰ যি যি চৰকাৰে আমাক ইমান সহায় কৰি আছে ইমান মানে শিশুৰ পৰা বুঢ়ালৈকে সকলোকে কাভাৰ কৰি যেনেধৰণৰ প্ৰচেছ লৈ আছে আৰু যি চিষ্টেমত গৈ আছে সেই চিষ্টেমত আপোনালোকে চাব যে কংগ্ৰেছ আমলত কেইজন আমাৰ ডক্টৰৰ চাঞ্চ পাইছিল ইঞ্জিনিয়াৰ চাঞ্চ পাইছিল পুলিচত চাঞ্চ পাইছিল চাকৰিৰ চাঞ্চ পাইছিল কিন্তু এনেকুৱা এটা ছিষ্টেম কৰিছে য'ত সকলো জাতি ধৰ্ম বৰ্ণৰ মানুহে সমানে চাকৰি বা কৰ্মসংস্থান পাই আছে এই ক্ষেত্ৰত নিশ্চয় ধৰ্মীয় সংখ্যালঘু মানুহসকল নতুনকৈ ভাবিবলৈ চিন্তা আৰম্ভ কৰিছে ঐনফালে ডেভেলপমেণ্টেল ক্ষেত্ৰত বিশেষকৈ হেল্থেই হওক বা কমিউনিকেশ্যন হওক অংগনবাদীৰ ক্ষেত্ৰতে হওক বা সামগ্ৰিকভাৱে যিবিলাক ডেভেলপমেণ্ট হ'ব লাগে এই ক্ষেত্ৰত মানে যোৰহাটত যেনেকৈ ধৰণৰ ডেভেলপ হৈ আছে কামৰূপ বা দিছপুৰ সমষ্টি যেনেকৈ কাম হৈ আছে ঠিক তেনেকুৱা সংখ্যালঘু এৰিয়াটো তেনেকুৱা সমানে কাম হৈ আছে গতিকে এতিয়া মানুহ বহুত দিন হৈ গ'ল প্ৰায় তিনিটা টাইম টামছ পাৰ হৈ গ'ল এজন মানুহ কিমান আৱেগিক আৰু হাইজেক কৰিব গতিকে আৱেগিকভাৱে এতিয়া আৰু মই ভাবোঁ যে এইবাৰ নচলে এইবাৰ বাস্তৱিক চিন্তা কৰিব আৰু সংখ্যালঘু মানুহ প্ৰেক্টিকেলি তেওঁলোকৰ কৰ্মসংস্থানৰ কথা চিন্তা কৰিব তেওঁলোকৰ নেক্সট জেনেৰেশ্যনৰ ভৱিষ্যতৰ কথা চিন্তা কৰিব আৰু তেওঁলোকৰ নিৰাপত্তাৰ কথা চিন্তা কৰিব আল্টিমেটলি মই ভাবিছোঁ যে আমাৰ ফালে ৰাইজে এইবাৰ সমৰ্থন আগবঢ়াব আৰু আমিও তেওঁলোকক ভালকৈ বুজাম আৰু যদি বুজাব পাৰোঁ তেওঁলোকে যদি উপলব্ধি কৰে মই আশা ৰাখিছোঁ যে ধুবুৰী লোকসভাটো আমি এইবাৰ আমাৰ ফালে আনিব পাৰিম চাওক এতিয়া মনুল হক চৌধুৰী ডাঙৰীয়া ধুবুৰীৰ পৰা এম পি হৈ পেলাই মন্ত্ৰী হৈছিল তেখেত মন্ত্ৰী হৈ আমাৰ পাঁচ বছৰ ধুবুৰী লোকসভাৰ কাৰণে একেবাৰে জিৰ' এটা কাম নকৰিলে মন্ত্ৰী হৈ তেখেতে শিলচৰত মেডিকেল কলেজ পঠাইছিল এইটো পাহৰা নাই তাৰোপৰিও গোলাম ওসানী ডাঙৰীয়া বৰপেটাত দুই বাৰ কৰি এম পি হৈছিল বৰপেটাত এটা চিন আজিলৈকে নাই ঐনফালে পোন্ধৰ বছৰ হৈ গ'ল আজমল ডাঙৰীয়া একেবাৰে জিৰ' ক'লেও ভুল নহ'ব আৰু তেখেতৰ আনকি এম পি ফাণ্ডটো সেইটো মিছ ইউজ হৈছে এইটো কৰাপশ্যন হৈছে কোনেও নাজানে কোনো সমষ্টিক আজি সুধিবচোন কোনো সমষ্টিৰ মানুহক যে আজমল ডাঙৰীয়াই কোনো হেল্প কোনো ডেভেলপমেণ্টেল ৱৰ্ক কৰিছে নেকি তেখেতৰ নিজৰ ফাণ্ডটো আপোনালোকৰ ইফালে কিবা ডেভলপ ফাণ্ডটো দি পেলাই আপোনালোকৰ হেল্প কৰিছে নেকি বা ডেভেলপ কৰিছে নেকি কোনো সমষ্টিৰ পৰা নক'ব যে হয় আমাৰ ইয়াত কৰিছে যদি কৰিছে তোক তাক ক'ৰবাত কৰিছে কমিটি বনাই দিছে ফাৰ্ষ্ট ইনষ্টলমেণ্ট হয়তো অলপ কিবা কৰিব লৈছে ছেকেণ্ড ইনষ্টলমেণ্টৰ পৰা নাইকিয়া হৈ গৈছে এই স্কীম গতিকে আল্টিমেটলি দুৰ্নীতিত লিপ্ত হোৱা ব্যক্তি এওঁলোক খালী আজমল ডাঙৰীয়াৰ ক্ষেত্ৰতেই নহয় তেওঁলোকৰ বেছিভাগ বিধায়কৰ ক্ষেত্ৰতেই এই একেই অৱস্থা মাগ্ৰাছৰত এতিয়া কি অৱস্থা আহিছে ইমানচত কৰা তেওঁলোকৰ ফালৰ পৰা যিবিলাক বিশেষকৈ বিধায়কৰ বিধায়কৰ কথা মই সাঙুৰি ল'ব পাৰিম তাৰ লগতে পঞ্চায়ত প্ৰতিনিধিসকল বিশেষকৈ এ আই ডি এফৰ যিবিলাক এৰিয়া আছে আটাইতকৈ ডাঙৰ বেছি দুৰ্নীতি হোৱা যিবিলাক হ'ল এ আই ডি এফৰ গতিকে মই ভাবোঁ যে এইবাৰ এ আই ডি এফ ফেক্টৰ ইমান ডাঙৰ ফেক্টৰ নহ'ব আমাৰ কাৰণে যুঁজখন আৰু কেনেধৰণৰ তাৰমানে আজিৰ দিনত এ আই ডি এফৰ ফালৰ পৰা ক'ব নোৱাৰিব যে আমি জিকিম কংগ্ৰেছে ক'ব নোৱাৰিব যে আমি জিকিম আমিও ক'ব নোৱাৰিম যে আমি নিশ্চিত জিকিম ধুবুৰী লোকসভাতো এই পৰ্যায় গৈছে কিন্তু আমি আশাবাদী যে এইবাৰ ৰাইজ এতিয়া এতিয়া ফ্লাইিং অৱস্থাত আছে যে কাৰো নহয় আগন্তুক ইলেকশ্যনত গম পোৱা যাব যে তেওঁলোকে কোনফালে ধাবিত হ'ব এই ক্ষেত্ৰত আমি যথেষ্ট পৰিশ্ৰম কৰিম তেওঁলোকৰ ওচৰত যাম আৰু আমাৰ ৰাইজক আমি বুজাবলৈ চেষ্টা কৰিম যে আৰু কিমান বাহিৰৰ মানুহক বা বাহিৰৰ পৰা অহা মানুহক আপোনালোকে ভোট দি আপোনালোকে পাঁচ বছৰ কাৰণে দায়িত্ব দিব আৰু যিজন মানুহক আপোনালোকে প্ৰতিনিধি বনায় তাৰ বিপদে আপদে আপোনালোকে টেলিফোনো নাপায় নাম্বাৰটোও নাপায় নাম্বাৰটোও নাপায় যে মানুহজনকো পোৱা দূৰৰ কথা এতিয়া লকডাউন হৈ গ'ল লকডাউনত কি অৱস্থাত পৰিছিল আমাৰ ৰাইজ লকডাউনৰ সময়ত কি কৰিছে আমাৰ প্ৰধানমন্ত্ৰী ফাণ্ডত ট্ৰাষ্টসকলৰ পৰা কোম্পানীসকলৰ পৰা সহযোগিতা বিচাৰিছিল কিন্তু আজমল ডাঙৰীয়াই কৰিলে কি নিজৰ ট্ৰাষ্টৰ পৰা একো নিদি এম পি ফাণ্ড যিটো আমাৰ ৰাইজৰ কাৰণে ধুবুৰীৰ ৰাইজৰ কাৰণে যিটো এম পি ফাণ্ড দিয়া হৈছিল অঞ্চলৰ কাৰণে এম পি ফাণ্ডৰ পৰা ডেৰ কোটি টকামান তেখেতে দিল্লীত গৈ প্ৰধানমন্ত্ৰীৰ হাতত দিলে তেখেতক নিজৰ ফালৰ পৰা দিব লাগে ট্ৰাষ্টৰ পৰা দিব লাগে ত' তাৰ উপৰিও লকডাউনত দেখা নগ'ল বানপানীৰ সময়ত দেখা নাযায় কোনো সমস্যা হ'লে দেখা নাযায় এই বস্তুবিলাক ৰিয়েলাইজ কৰি আজি পোন্ধৰ বছৰত মানুহে উপলব্ধি কৰিছে যে নাই যিজন মানুহক আমি নাপাওঁ যিসকল বিপদত নাপাওঁ ডেভলপমেণ্টিমেটলি জিৰ' গতিকে কিমান আৰু এই মানুহজনে হাতীৰ ছবি নাইকিয়া হৈ গৈছে এই কথাটোতো মই স্বীকাৰ নষ্ট আমাৰ সমষ্টিত বহুদিনৰ পৰা হাতীৰ ছবিটো তেনেকুৱা অৱস্থাত নাছিল মই যেতিয়া আহিলো তাৰপিছত পঞ্চায়ত ইলেকশ্যনত চাৰিখনৰ ভিতৰত দুখন জিলা পৰিষদ পালোঁ হাতীৰ ছবিত প্ৰায় অধিকাংশ মই ক'বলৈ গ'লে যদি ভাগ কৰোঁ এভাৰেজত আমি প্ৰায় অধিকাংশ চিট আমি প্ৰেছিডেণ্ট কাউন্সিলাৰ মেম্বাৰ পাইছোঁ মই সত্তৰ হাজাৰ ভোট অকলে পাইছোঁ হাতীৰ ছবিত পাইছোঁ লাষ্ট এম এল এ ইলেকশ্যনত আৰু যদি এলায়েন্স নহ'ল হয় এ আই ডি এফ আৰু কংগ্ৰেছ যদি এলায়েন্স নহ'ল হয় তে মানকাচাৰৰ পৰা মই নিশ্চিত যোৱাবাৰ এম এল এ হ'লো হয় গতিকে ৰাইজ মোক পূৰ্ণ সহযোগিতা কৰিছিল তো যিয়াই নহওক এইবাৰতো বেলেগ বেলেগ খেলিব তাৰ উপৰিও ইহঁতি একেলগে খেলিলেও আমাৰ আপত্তি নাই ৰাইজ আমাৰ লগত থাকিব ইনচা ঈশ্বৰৰ কৃপা